নমস্কাৰ শ্ৰদ্ধেয় ছাৰ-বাইদেউসকল আজিৰ এই ভিডিঅ'টোত মই প্ৰশাস্ত এপত যি প্ৰশাস্তৰ ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ কোৱা হৈছে সেই বিষয়ে ক'ম পোনপ্ৰথমে আমি জানো প্ৰশাস্ত কি প্ৰশাস্ত হৈছে CWSN ৰ অন্তৰ্ভুক্ত যিসকল ছাত্ৰ-ছাত্ৰী আছে তেওঁলোকৰ সঠিক অক্ষমতাৰ মূল্যায়নৰ বাবে যি সুবিধা প্ৰদান কৰা হৈছে সেই হৈছে প্ৰশাস্ত আৰু প্ৰশাস্ত এপত আমি তেওঁলোকৰ নামবোৰ যদি এন্ট্ৰি কৰোঁ তেন্তে সেইবোৰ উচ্চ পৰ্যায়ৰ ব্যক্তিসকলে লগ পাব আৰু তেওঁলোকে সেই ছাত্ৰ-ছাত্ৰীসকলক নিৰীক্ষণ কৰাৰ ক্ষেত্ৰত সুবিধাজনক হ'ব প্ৰশাস্তৰ দুটা ভাগ আছে প্ৰথম ভাগটো হৈছে প্ৰথম পৰ্যায়ৰ পৰীক্ষাৰ বাবে নিয়মীয়া শিক্ষকৰ ব্যৱহাৰৰ বাবে আৰু দুই নম্বৰটো হৈছে প্ৰশাস্তৰ দ্বিতীয় অংশত আমি 2016 চনৰ যি 21টা অক্ষমতা স্বীকৃতিপ্ৰাপ্ত হৈছিল সেইকেইটা অন্তৰ্ভুক্ত কৰা যাতে অক্ষমতা থকা ছাত্ৰ-ছাত্ৰীসমূহ অধিক চিনাক্তকৰণ হয় আৰু প্ৰমাণিতকৰণ হয় গতিকে আমি প্ৰশাস্ত কি অলপ জানিছোঁ বা প্ৰশাস্তৰ প্ৰয়োজনীয়তা কি বৰ্তমান সময়ত অক্ষমতা হৈছে এক জটিল আৰু বহুমুখী ধাৰণা অক্ষমতাৰ ধাৰণা আৰু অৰ্থ বহুতো সংশ্লিষ্ট আইনী ৰাজনৈতিক আৰু সামাজিক সংগঠনৰ মাজেৰে ভূখণ্ডৰ মাজত পৃথক মই যদি এতিয়া আপোনালোকক প্ৰশাস্ত কি বা প্ৰশাস্তৰ প্ৰয়োজনীয়তা বহলাই থাকোঁ আপোনালোকে খং দিব তাতকৈ সহজভাৱে জানক CWSN ৰ যি ছাত্ৰ-ছাত্ৰী আছে সেই ছাত্ৰ-ছাত্ৰীসকলক আমি চিনাক্ত কৰিব লাগে আৰু প্ৰশাস্ত এপত অন্তৰ্ভুক্ত কৰিব লাগে প্ৰশাস্ত এপত অন্তৰ্ভুক্ত কৰাৰ পাছত উচ্চ পৰ্যায়ৰ ব্যক্তিসকলে সেই ছাত্ৰ-ছাত্ৰীসকলৰ মূল্যায়ন কৰিব আৰু তেওঁলোকৰ যি প্ৰয়োজন বা অভাৱ সেইসমূহ দূৰ কৰিব বৰ্তমান ভাৰতত 8খন ৰাজ্যত এই ব্যৱস্থা কৰা হৈছে তাৰে মাজৰ এখন হৈছে অসম গতিকে মই বেছি নবহালোঁ এতিয়া আহোঁ প্ৰশাস্ত এপত ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব লগতে মই ষ্টেপ বাই ষ্টেপ দেখুৱাম প্ৰথমতে হেড টিচাৰসকলৰ ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব লাগে দেখুৱাম তাৰপাছত এছিষ্টেণ্ট টিচাৰসকলৰ ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব লাগে দেখুৱাম আৰু শেষত ষ্টুডেণ্টসকলৰ ছাৰ্ভে কেনেকৈ কৰিব মানে এনৰোল কেনেকৈ কৰিব সেই বিষয়ে দেখুৱাম আহক আমি ভিডিঅ'টোৰ মাজলৈ সোমাওঁ পোনপ্ৰথমে আপোনালোকে গুগল প্লে ষ্ট'ৰৰ পৰা প্ৰশাস্ত এপটো ডাউনলোড কৰি ল'ব আৰু মই ইয়াৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম গতিকে তাৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব ডাউনলোড কৰাৰ পিছত দেখিছে মোৰ মোবাইলৰ স্ক্ৰীনত প্ৰশাস্ত বুলি লিখা আছে এইটো ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আমাৰ প্ৰশাস্ত এপৰ ডাছবৰ্ডত আহিম অহাৰ পিছত ইয়াত দেখিছে লগইন আৰু ৰেজিষ্টাৰ্ড এজ নিউ ইউজাৰ আমি লগইন তেতিয়াহে কৰিব পাৰিম যদি ছাইন আপ কৰা হৈ থাকে কিন্তু আমাৰ নাই গতিকে আমি এতিয়া ৰেজিষ্টাৰ এজ এ নিউ ইউজাৰ মাৰিম তাৰপিছত চাওক ৰেজিষ্টাৰ উইথ গুগল আছে ৰেজিষ্টাৰ উইথ য়াহু আছে আৰু ৰেজিষ্টাৰ উইথ ইমেইল সকলোতকৈ সহজ ৰেজিষ্টাৰ উইথ গুগল গতিকে আমি প্ৰথমতে ৰেজিষ্টাৰ উইথ গুগল দি কৰি ল'ম ৰেজিষ্টাৰ উইথ গুগল কৰাৰ লগে লগে আপোনাৰ মোবাইলত থকা যিকেইটা ইমেইল আছে সেইকেইটা ক্লিক হ'ব গতিকে আপুনি যিটো দি ইমেইল দি কৰিব বিচাৰিছে সেইটো ক্লিক কৰিব তাৰপিছত চাওক পাৰ্চনেল ইনফৰমেশ্যন ভৰাব দিছে প্ৰথমতে নিজৰ নাম ভৰাব মানে হেড টিচাৰসকলে নিজৰ নাম লিখিব জেণ্ডাৰ ভৰাব তাৰপিছত ডেজিগনেশ্যন দিব প্ৰিন্সিপাল হেড টিচাৰ যিহেতু আমি প্ৰথমতে হেডমাষ্টাৰৰ ক্ষেত্ৰত কৰিছোঁ আৰু মোবাইল নম্বৰ ভৰাব নিজৰ হেড টিচাৰৰ মোবাইল নম্বৰটো ভৰোৱাৰ পাছত আপোনালোকে কণ্টিনিউ মাৰিব পাৰিব মোৰ ইয়াত মোবাইল নম্বৰটো ভৰাওঁতে ভুল হৈছে গতিকে মই কাৰেকশ্যন কৰি লওঁ এতিয়া কাৰেকশ্যন কৰাৰ পিছত কণ্টিনিউ মাৰিলোঁ আৰু কণ্টিনিউ মাৰাৰ পিছত দেখিছে স্কুলৰ ডাছক'ড ভৰাব দিছে আপোনালোকে নিজৰ স্কুলৰ ডাছক'ডটো ভৰাই ল'ব তাৰপিছত ক্লিক কৰিব আৰু চেক ইউডাইছ কোড যিটো আছে সেইটো ক্লিক কৰি দিয়ক দেখিছে এতিয়া নিজৰ স্কুলৰ নাম আহিব ষ্টেট নেম আহিব ডিষ্ট্ৰিক্ট আহিব ব্লক আহিব এড্ৰেছ আহিব ক্লাষ্টাৰ আহিব তাৰপাছত আপুনি কি কৰিব কণ্টিনিউ মাৰি দিব কণ্টিনিউ মৰাৰ লগে লগে আপোনালোকৰ হেড টিচাৰৰ ৰেজিষ্ট্ৰেশ্যনটো অ'কে হ'ব আৰু ইউজাৰ আই ডি পাছৱৰ্ড ভৰাবলৈ আহিব ইউজাৰ আই ডি পাছৱৰ্ড আপোনালোকে
ইমেইলটো থাকিবই বা মোবাইল নম্বৰ থাকিবই আৰু এটা পাছৱৰ্ড দি আপোনালোকে সেইটো এন্ট্ৰি কৰি ল'ব মই বিশেষ অসুবিধা হোৱাৰ কাৰণে এই পিছৰখন অলপ দেখাব পৰা নাই গতিকে এটো আইডি পাছৱৰ্ড হৈ যোৱাৰ পাছত আপোনালোকে এতিয়া এসিস্ট্যান্ট টিচাৰ যি সকলে কৰিব সাৰ্ভে তেওঁলোকৰ ৰেজিষ্ট্ৰেচন কৰিব এতিয়া মই ৰেজিষ্ট্ৰেচন কৰাটো দেখুৱাই দিছো প্লে ষ্টৰৰ পৰা প্ৰচেছ এপটো ডাউনলোড কৰাৰ পিছত ইয়াক ওপেন কৰিব লাগিব আমি টিচাৰ সকলেও ওপেন কৰাৰ পিছত দেখিছে লগইন আৰু ৰেজিষ্টাৰ্ড এজ এ নিউ ইউজাৰ আমি ৰেজিষ্টাৰ্ড এজ এ নিউ ইউজাৰ মাৰিম তাৰ পাছত ৰেজিষ্টাৰ্ড উইথ গুগল ৰেজিষ্টাৰ্ড উইথ ইয়াহু ৰেজিষ্টাৰ্ড উইথ ইমেইল আছে আমি ৰেজিষ্টাৰ উইথ গুগল মাৰিম আৰু আপোনাৰ মোবাইলত যেটো ইমেইল আইডি আছে হেতু দি আপুনি ৰেজিষ্টাৰ কৰি ল'ব হেড টিচাৰ ৰেজিষ্টাৰ হতে একে এতিয়া আপুনি পাৰ্সোনাল ইনফৰমেশনত এসিস্ট্যান্ট টিচাৰৰ নেম দিব জেন্ডাৰ দিব ডেজিগনেশন টিচাৰ দিব আৰু ফোন নম্বৰটো দিব ফোন নম্বৰ দিয়াৰ পাছত আপুনি কন্টিনিউটো মাৰিব কন্টিনিউ মাৰাৰ পিছত দেখিছে স্কুল ইনফৰমেশন মানে স্কুলৰ ইউডাইছ কোডটো আপুনি ভৰাব লাগিব ইউডাইছ কোড ভৰোৱাৰ পাছত আপুনি ক্লিক কৰিব তাৰ পাছত চেক ইউডাইছ কোড এটোত ক্লিক কৰিব প্ৰথমতে চাওক স্কুলৰ নেম আছে তাৰ পিছত ষ্টেট ব্লক এড্ৰেছ আপুনি ক্লাষ্টাৰটো ভৰাই ল'ব ক্লাষ্টাৰটো ভৰোৱাৰ পিছত আপুনি কন্টিনিউ মাৰিব লাগিব দেখিছে ৰেজিষ্টাৰ্ড সাকসেসফুলি এতিয়া আমি কি কৰিম ষ্টাৰ্ট নাওত মাৰিম ষ্টাৰ্ট নাও মাৰাৰ লগে লগে দেখিছে মোৰ নাম ওলাইছে কাৰণ মই মোৰ নামত এটো ৰেজিষ্টাৰ কৰিছো এতিয়া আমি ইয়াত যেটো মাই সাৰ্ভে প্ৰফাইল আপডেট প্ৰচেছড ইবুক তাৰছত এবাউট প্ৰচেছড ফেক এনেকে আছে ইয়াৰ ক্ষেত্ৰত আমি প্ৰথমতে মাই সাৰ্ভেটো চাব লাগিব মাই সাৰ্ভে আমি কৰাৰ আগতে আমি হেড টিচাৰৰ মোবাইল দি পেলাই আমি এপ্ৰুভ কৰিব লাগিব নিজৰ এসিস্ট্যান্ট টিচাৰ সকলৰ প্ৰচেছটো এতিয়া দেখিছে আপোনালোকে ইয়াত ৰিচেক ষ্টেটাস বুলি আছে কাৰণ এতিয়ালৈকে এপ্ৰুভ কৰা হোৱা নাই মই এপ্ৰুভ কেনেকৈ কৰে হেতু আপোনালোকক এতিয়া দেখাব লৈছো পোন প্ৰথমে আমি হেড টিচাৰৰ মোবাইলটো প্ৰচেছড এপটো খুলিব লাগিব প্ৰচেছড এপ খোলাৰ পাছত কি হয় এটো আপোনালোকে এতিয়া চাই লওক মই ইয়া হেড টিচাৰৰ মোবাইলটো লৈছো লোৱাৰ পাছত পোন প্ৰথমে আমি প্ৰচেছড এপটো খুলিম ইয়াত স্ক্ৰিনত আপোনালোকে দেখি আছে প্ৰচেছড এপটো ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখিছে এদৰে হেড টিচাৰৰ প্ৰফাইলটো খোল খাইছে মই কি কৰিম প্ৰথমতে টিচাৰ যেটো লিখা আছে টিচাৰত ক্লিক কৰিম তাৰ আগতে মই আপোনালোকক দেখুৱাই লওঁ ইয়াত চাওক সাৰ্ভে লিষ্ট আছে প্ৰফাইল আছে টিচাৰ্স আছে স্পেশাল এডুকেটৰ আপডেট এইবিলাক আছে সাৰ্ভে লিষ্টটো হৈছে ষ্টুডেন্ট বিলাকৰ নাম তাত ওলাব কিন্তু এতিয়া আমি সাৰ্ভে লিষ্টটো নেদেখাও আমি পোন প্ৰথমে টিচাৰ্স যেটো আছে হেতু ক্লিক কৰিম ইয়া টিচাৰ্স ক্লিক কৰিলো টিচাৰ্স ক্লিক কৰাৰ লগে দেখিছে ইয়াত ভেৰিফাইড বুলি আছে কাৰণ মই অলৰেডি ভেৰিফাই কৰা হৈছে কিন্তু ইয়াতে আপোনালোকৰ ভেৰিফাইড নাথাকিব ভেৰিফাইড কৰিবলৈ দিব গতিকে আপোনালোকে ভেৰিফাইড কৰি হে টিচাৰজনৰ প্ৰচেছটো ভেৰিফাইড কৰি দিব হেড টিচাৰৰ পৰা মোক কৰা হৈ আছে আপোনালোকে কৰি ল'ব এতিয়া চাওক সাৰ্ভে লিষ্টত ক্লিক কৰাৰ লগে লগে দেখিছে এজন ষ্টুডেন্ট ভৰোৱা হৈছে ইয়াত হেড টিচাৰো চাব পাৰিব আৰু আপোনালোকে নিজৰ এসিস্ট্যান্ট টিচাৰৰ এপটো চাব পাৰিব এতিয়া আহক মই এটা ষ্টুডেন্ট এড কৰি দেখুৱাও এসিস্ট্যান্ট টিচাৰৰ মোবাইল দি এতিয়া পুনৰ আমি এসিস্ট্যান্ট টিচাৰৰ মোবাইলৰ প্ৰচেছ এপটো খুলিম প্ৰচেছ এপ ক্লিক কৰাৰ লগে লগে আপুনি দেখিছে প্ৰচেছ এপৰ লগইনত আহিছে এতিয়া আমি মাই সাৰ্ভেত ক্লিক কৰিম অথনি মাই সাৰ্ভে ক্লিক কৰোঁতে হোৱা নাছিল কিন্তু এতিয়া আমি মাই সাৰ্ভে ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে দেখিম আমাৰ এটো হৈ আছে ডাটা ইজ নট এভেইলেবল বুলি আছে আগতে কিন্তু এটো অহা নাছিল এতিয়া ষ্টাৰ্ট নিউ সাৰ্ভেত ক্লিক কৰিম এতিয়া আমি ষ্টুডেন্ট যেটো এড কৰিম যেকিটা CWSN ইয়াত আমি ক্লিক কৰিম ক্লিক কৰি প্ৰথমতে নাম ভৰাম সেই ষ্টুডেন্টৰ নাম ভৰাম মই ইয়াৰ নাম ভৰাব লৈছো তাৰপিছত জেন্ডাৰ ভৰাম
তাৰপিছত ডেট অফ বাৰ্থ ভৰাম ডেট অফ বাৰ্থ ভৰাওঁতে আপুনি দেখিছে আগলৈ পিছলৈ বহুত সময় লাগিব তাতকৈ আপোনালোকে এই পেঞ্চিলডাল ওপৰত আছে যে সেই পেঞ্চিলডালত ক্লিক কৰিব ক্লিক কৰাৰ পিছত দেখিছে ইয়াত MDYY আছে M মানে হৈছে মান্থ মাহ D মানে ডেট আৰু YY মানে বছৰ প্ৰথমতে মই মাহটো লিখিলোঁ তাৰপিছত স্লেছ দিবলৈ নাপাহৰিব তাৰপিছত আপোনালোকে ডেটটো লিখক ষ্টুডেণ্টৰ জন্ম ডেটটো মই লিখি লৈছোঁ তাৰপিছত আকৌ স্লেছ মাৰিব আৰু এইবাৰ ইয়েৰৰ ক্ষেত্ৰত লাষ্টৰ দুটা ডিজিট দিলেই হ'ব গতিকে মই দি লৈছোঁ তাৰপিছত এয়া দেখিছে ওপৰত ডিচেম্বৰ 27 2010 ওলাইছে এতিয়া মই কি কৰিম অ'কে মাৰি দিম এইটো ডেট অফ বাৰ্থটো হৈ গৈছে এতিয়া এনৰোলমেণ্ট নাম্বাৰ যিটো আছে সেইটো হৈছে আপোনালোকে শিক্ষা সেতু পৰ্টেলৰ পৰা উলিয়াই ল'ব পাৰিব ষ্টুডেণ্টটোৰ এগেইনষ্টত থকা এনৰোলমেণ্ট নাম্বাৰটো প্ৰথমখিনিটো ইউডাইছ কোড বুলি জানি আপোনালোকে তাৰপিছত ষ্টুডেণ্ট কোডটো থাকে মই এনৰোলমেণ্ট নাম্বাৰটো ভৰাই লৈছোঁ তাৰপিছত এতিয়া আমি ক্লাছটো ভৰাম কোন ক্লাছত পঢ়ে তাৰপিছত সেকশন যিটো আছে সেইটো আপোনালোকে এ দিব আৰু যদিহে আপোনালোকৰ স্কুলত সেকশন বেছি আছে তেন্তে এ বি এনেকৈ দিব পাৰে তাৰপাছত দিব লাগিব ফাদাৰ্ছ নেম দেউতাকৰ নামটো দিব লাগিব মই দেউতাকৰ নামটো এন্ট্ৰি কৰি লৈছোঁ ভিডিঅ'টো অলপ দীঘল হৈছে তাৰ বাবে ক্ষমা খুজিছোঁ কিন্তু স্কিপ নকৰাকৈ চাব কিবোৰ্ডখন হলাই ল'ব লগা হৈছে আগতীয়াকৈ আপোনালোকে এইকেইটা লিখি ল'ব কাৰণ সময়ত বিচাৰি ফুৰোঁতে বিৰাট অসুবিধা হয় দেউতাকৰ নাম লিখি লৈছোঁ মই তাৰপিছত মাকৰ নামো এন্ট্ৰি কৰিব লাগিব মাকৰ নাম এন্ট্ৰি কৰাৰ পাছত আপোনালোকে এড ষ্টুডেণ্ট বুলি যিটো অপশ্যন আছে সেইটোত ক্লিক কৰিব লাগিব ভুলকৈ যাতে নভৰাই সেইটো চাব আপোনালোকে এড ষ্টুডেণ্ট কৰিলোঁ তাৰপিছত চাওক আৰ ইউ চিয়'ৰ এবাউট ছাবমিটিং দ্য ডিটেইলছ য়েছ ছাবমিট কৰি দিলোঁ এয়া দেখিছে এডেড ছাকচেছফুলি ষ্টাৰ্ট নিউ ছাৰ্ভে যদি আৰু কোনোবা ষ্টুডেণ্ট ভৰাব বিচাৰে তেন্তে ষ্টাৰ্ট নিউ ছাৰ্ভেত ক্লিক কৰিব লাগিব ঠিক একেদৰে আপোনালোকৰ এড ষ্টুডেণ্টৰ এই ফৰ্মখন খুলি আহিব ইয়াৰ পিছতো আৰু কাম আছে মই গতিকে নেক্সট আৰু এটা ভিডিঅ' বনাই ইয়াৰ ছেকেণ্ড পাৰ্টখিনি মই আপোনালোকক দেখুৱাম গতিকে আজি যদি ভিডিঅ'টো চাই ভাল লাগিছে ইমানখিনিলৈকে এড কৰালৈকে তেন্তে প্লিজ ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ছাবস্ক্ৰাইব ন'টিফিকেশ্যন এইটো কাৰণে মাৰিব ইয়াৰ নেক্সট ভিডিঅ'বোৰো আপোনালোকে সহজে লাভ কৰিব গতিকে ধন্যবাদ